কাৰোবাক মৰম দিব পাৰিছোঁ পৰা নাই সেইটো নাজানো, কিন্তু আজি বান্দৰখিনিক যে কল খুৱাই খুব ভাল লাগিছে। এইখিনি আপোনালোকে মানে কেনেকুৱা পাইছে জনাবচোন। এইটো কাম এনেকুৱা কাম কৰিলে আপোনালোকে মানুহে ভাল পায় নে নাপায় এইটো কথা জনাবচোন। ভাল লাগিব, দুই এটা কমেণ্ট কৰিব, ভাল লাগিব। কি সুন্দৰকৈ বহি বহি খাই আছে চাওকচোন।